নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা সকলোকে স্বাগতম জনাইছো অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে ৰাহুল গান্ধীৰ সন্দৰ্ভত এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে বিভিন্ন সময়ত অসমৰ মুখ্যমন্ত্রী গৰাকীয়ে ৰাহুল গান্ধীক সমালোচনা কৰে বা ৰাহুল গান্ধীৰ ৰাজনৈতিক পদক্ষেপসমূহ সমালোচনা কৰে বা ইয়াৰ প্ৰত্যুত্তৰ ৰাহুল গান্ধীয়ে দিয়ে কিন্তু আজিৰ এই মন্তব্য ৰাহুল গান্ধীৰ ধৰ্মৰ ওপৰত মুখ্যমন্ত্রী গৰাকীয়ে কৈছে ৰাহুল গান্ধীৰ কি ধৰ্ম কোনো মানুহে নাজানে ৰাহুল গান্ধীৰ ধৰ্ম কি তেওঁ কি ধৰ্মৰ লোক সেই কথা কোনেও নাজানে এই মন্তব্য অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ নিৰ্বাচনৰ সময়ত এনে ধৰণৰ মন্তব্য ৰাজনৈতিক নেতাসকলে প্ৰদান কৰা পৰিলক্ষিত হয় কিন্তু আমাৰ আজিৰ বিশ্লেষণৰ বিষয়টো হৈছে গান্ধী নেহেৰু পৰিয়ালৰ ধৰ্ম কি ৰাজীৱ গান্ধীৰ ধৰ্ম কি ৰাহুল গান্ধীৰ ধৰ্ম কি ইত্যাদি ইত্যাদি বা ইন্দিৰা গান্ধীৰ ধৰ্ম কি আছিলে তেওঁ কি ধৰ্মৰ তেওঁৰ উপাসনা পদ্ধতি তেওঁৰ বিলিফ ছিষ্টেম কি ধৰ্মৰ আছিলে প্ৰিয় দৰ্শক ইন্দিৰা গান্ধী ৰাজীৱ গান্ধী ৰাহুল গান্ধীৰ ধৰ্মৰ কথা ক'বলৈ হ'লে আমি জৱাহৰলাল নেহৰুৰ পূৰ্বপুৰুষৰ কিছু বিশ্লেষণ আগবঢ়াব লাগিব জৱাহৰলাল নেহৰুৰ পূৰ্বপুৰুষ কাশ্মীৰৰ আছিলে তেওঁলোক কাশ্মীৰী পণ্ডিত আছিলে অৰ্থাৎ হিন্দু ধৰ্মৰ লোক আছিলে 1700 শতিকাত জৱাহৰলাল নেহৰুৰ পূৰ্বপুৰুষ স্থানান্তৰ হৈছিল দিল্লীলৈ ৰাজ কৌল নামৰ এজন ব্যক্তি পৰিয়ালসহ দিল্লীলৈ স্থানান্তৰ হৈছিল দিল্লীত বসবাস কৰিবলৈ লৈছিল আৰু দিল্লীত এটা নহৰৰ সমীপত বসবাস কৰাৰ কাৰণে কালক্ৰমত তেওঁলোকৰ উপাধি নেহেৰু হ'ল ৰাজ কৌলে কৌল উপাধিয়ে লিখিছিল বা তেওঁৰ কিন্তু তেওঁৰ পিছৰ প্ৰজন্মৰ লোকসকলে নেহেৰু কৌল লিখিবলৈ আৰম্ভ কৰিলে আৰু তাৰ পিছত কালক্ৰমত তেওঁলোকে কৌল উপাধিটো পৰিহাৰ কৰি পৰিত্যাগ কৰি নেহেৰু উপাধি লিখিবলৈ আৰম্ভ কৰিলে উদাহৰণস্বৰূপে মতিলাল নেহেৰুৰ যি পিতৃ সেই পিতৃয়ে নেহেৰু উপাধি লিখিছিলে বা জৱাহৰলাল নেহেৰুৱে কৌল উপাধি নিলিখি নেহেৰু উপাধি লিখে দিল্লীৰ পৰা দিল্লীত কিছু বছৰ তেওঁলোকে বসবাস কৰি স্থানান্তৰ হ'ল এলাহাবাদলৈ আৰু এলাহাবাদতে জৱাহৰলাল নেহেৰুৰ জন্ম মতিলাল নেহেৰুৰ পিতৃ এলাহাবাদলৈ স্থানান্তৰ হৈছিল দিল্লীৰ পৰা আৰু জৱাহৰলাল নেহেৰুৰ জন্ম এলাহাবাদত আপোনালোক সকলোৱে জানে গতিকে জৱাহৰলাল নেহেৰু এগৰাকী কাশ্মীৰী পণ্ডিত যদিও বা জৱাহৰলাল নেহৰুৱে তেওঁৰ যি ধৰ্ম হিন্দু ধৰ্মাৱলম্বী জৱাহৰলাল নেহৰু কিন্তু ধৰ্ম ৰাজহুৱাকৈ ধাৰ্মিক কাৰ্যকলাপসমূহ তেওঁ কৰা নাছিলে বা ৰাজহুৱাকৈ ধাৰ্মিক কাৰ্যকলাপ কৰাটো তেওঁ পচন্দ কৰা নাছিলে বা ধৰ্মক আৰু ৰাজনীতিক তেওঁ পৃথক কৰি ৰাখিছিল সেয়া তেওঁৰ নীতি আছিলে জৱাহৰলাল নেহৰুৱে বিবাহপাশত আবদ্ধ হৈছিল কমলা নেহৰুৰ সৈতে বিবাহপাশত আবদ্ধ হোৱাৰ পিছত 1917 চনত ইন্দিৰা গান্ধীৰ জন্ম হৈছিল এয়া সকলোৱে জানে আপোনালোকে জানে ইন্দিৰা গান্ধী বিবাহপাশত আবদ্ধ হৈছিল 1912 চনত জন্ম হোৱা ফিৰোজ গান্ধীৰে এতিয়া ফিৰোজ গান্ধীৰ ধৰ্ম কি আছিল যিহেতু ভাৰতবৰ্ষত পিতৃপ্ৰধান যিসমূহ কমিউনিটি আছে জনগোষ্ঠী আছে পিতৃপ্ৰধান জনগোষ্ঠীসমূহত পিতৃৰ যিটো উপাধি পিতৃৰ যিটো ধৰ্ম সেই ধৰ্মটোৱে পুত্ৰসকলে লাভ কৰে বা সন্তানে সেই ধৰ্ম লাভ কৰে এতিয়া ফিৰোজ গান্ধীৰ ধৰ্ম কি আছে ফিৰোজ গান্ধী এগৰাকী পাৰ্চী ব্যক্তি আছিল তেওঁৰ জন্ম হৈছিল মুম্বাইত গুজৰাটত তেওঁৰ পূৰ্বপুৰুষ গুজৰাটৰ আছিলে তেওঁৰ পূৰ্বপুৰুষে গুজৰাটৰ পৰা স্থানান্তৰ হৈছিল মুম্বাইলৈ কাৰণ পাৰ্চী সম্প্ৰদায়ৰ লোকসকল মূলতঃ গুজৰাট মুম্বাই ইত্যাদিত আছিলে ব্যৱসায়িক ক্ষেত্ৰখনত বা উদ্যোগিক ক্ষেত্ৰখনত যথেষ্ট সফল পাৰ্চী সম্প্ৰদায়ৰ লোকসকল টাটা পাৰ্চী আৰু এনেধৰণৰ বহু বিজনেছ ফেমিলি আছে যিসকল পাৰ্চী ৱাদিয়া পাৰ্চী ইত্যাদি ফিৰোজ গান্ধী পাৰ্চী সম্প্ৰদায়ৰ আছিলে তেওঁৰ পূৰ্বপুৰুষৰ উপাধি আছিলে ঘেণ্ডি GHANDY কিন্তু ফিৰোজ গান্ধীয়ে তেওঁৰ উপাধি গান্ধী লিখিবলৈ লৈছিল GANDHY ফিৰোজ গান্ধীয়ে নহয় তেওঁ পিতৃয়েও সেইধৰণে তেওঁলোকৰ উপাধিটো লিখিবলৈ লৈছিলে ফিৰোজ গান্ধীৰ পিতৃৰ মৃত্যুৰ পিছত ফিৰোজ গান্ধী গুচি আহিছিল এলাহাবাদলৈ আৰু এলাহাবাদত খুৰীয়েকৰ সৈতে থাকিবলৈ আৰম্ভ ক্ষমা কৰিব মাহীয়েকৰ সৈতে থাকিবলৈ আৰম্ভ কৰিছিল অৰ্থাৎ মাতৃৰ ভগ্নীৰ সৈতে থাকিবলৈ আৰম্ভ কৰিছিল মাতৃৰ ভগ্নী উপাধি আছিল কমিছনাৰেট পাৰ্চী উপাধি তেনেধৰণৰ উপাধি সচৰাচৰ পোৱা নাযায় তেওঁ এগৰাকী ডক্টৰ আছিল এলাহাবাদত আৰু এলাহাবাদতে স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিলে কলেজীয়া শিক্ষা গ্ৰহণ কৰিছিলে ফিৰোজ গান্ধীয়ে আৰু এলাহাবাদতো যিহেতু ইন্দিৰা গান্ধীৰ ঘৰ এলাহাবাদৰ আনন্দ ভৱনত ইন্দিৰা গান্ধী ডাঙৰ দীঘল হৈছিল সেইটোৱে আছিল জৱাহৰলাল নেহৰু বা মতিলাল নেহৰুৰ ঘৰ ইন্দিৰা গান্ধী ডাঙৰ দীঘল হৈছিলে আৰু সেই সূত্ৰেই নেহেৰু পৰিয়ালৰ সৈতে ফিৰোজ গান্ধীৰ এক সম্পৰ্ক গঢ় লৈ উঠিছিলে স্কুলৰ সময়ৰ পৰাই ফিৰোজ গান্ধীয়ে যি আন্দোলন ভাৰতৰ স্বাধীনতা আন্দোলন সেই আন্দোলনত অংশগ্ৰহণ কৰিছিল এবাৰ 1930 চনত কমলা নেহেৰুৱে স্বাধীনতা আন্দোলনত অংশগ্ৰহণ কৰোঁতে
প্ৰচণ্ড গৰম হোৱাৰ কাৰণে তেওঁ ঢলি পৰিছিল আৰু কমলা নেহৰু ঢলি পৰোঁতে ফিৰোজ গান্ধীয়ে জৱাহৰলাল নেহৰু পত্নী কমলা নেহৰুক ধৰি হস্পিটেললৈ লৈ গৈছিল আৰু তাৰ পিছৰ পৰাই নেহৰু পৰিয়ালৰ সৈতে এক সম্পৰ্ক স্থাপন হৈছিল ফিৰোজ গান্ধীৰ আৰু তাৰ পিছত যেতিয়া কমলা নেহৰু টিবিত ভুগিছিল জখমা ৰোগত ভুগিছিল তেতিয়া কমলা নেহৰু শুশ্ৰূষা ফিৰোজ গান্ধীয়ে কৰিছিল তেতিয়া টিবি হলে কিছুমান কেন্দ্ৰ থাকে সেই কেন্দ্ৰবোৰত থাকিব লাগে এটা কেন্দ্ৰ উত্তৰ প্ৰদেশৰ বৰ্তমানৰ উত্তৰাখণ্ডত আছিল সেই কেন্দ্ৰটোতো ফিৰোজ গান্ধী আছিল গৈ কমলা নেহৰু শুশ্ৰূষা কৰিছিল তাৰ পিছত কমলা নেহৰু চিকিৎসা ফ্ৰান্সত হৈছিল আৰু ফ্ৰান্স পৰ্যন্ত ফিৰোজ গান্ধী গৈছিল কমলা নেহৰু মৃত্যু হ'ল 1936 চনত জখমা ৰোগত তাৰ পিছত ইন্দিৰা গান্ধী ইংলেণ্ডলৈ গ'ল আৰু ফিৰোজ গান্ধীও তেতিয়া ইংলেণ্ডত আছিল ইন্দিৰা গান্ধীয়ে পঢ়া শুনা কৰিছিল উচ্চ শিক্ষা গ্ৰহণ কৰিছিল ফিৰোজ গান্ধীয়ে কিন্তু বিভিন্ন ইংলেণ্ডত কাম কৰিছিল তেওঁ এপ্ৰেণ্টিছশ্বিপ কৰিছিল এটা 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 গাড়ী নিৰ্মাণ প্ৰতিষ্ঠানত আৰু ইংলেণ্ডত বন্ধুত্বৰ সম্পৰ্ক গঢ়ি উঠিছিল ফিৰোজ গান্ধী আৰু ইন্দিৰা গান্ধীৰ প্ৰেমত পৰিছিল ইন্দিৰা গান্ধী ফিৰোজ গান্ধীৰ আৰু প্ৰেমৰ এই যি সম্পৰ্ক বিবাহলৈ ৰূপান্তৰ হৈছিল 1942 চনত পাৰ্চী সম্প্ৰদায়ৰ অহিন্দু যুৰাষ্ট্ৰাজ ধৰ্মৰ এই ফিৰোজ গান্ধীৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল ইন্দিৰা গান্ধী সম্পূৰ্ণ আনন্দ ভৱনত নেহৰুৰ উপস্থিতিত আন আন লোকৰ উপস্থিতিত সম্পূৰ্ণ বৈদিক নিয়মৰ যোগেদি এই বিবাহ সম্পন্ন কৰা হৈছিলে বিবাহ পাশত ইন্দিৰা গান্ধী আৰু ফিৰোজ গান্ধী বিবাহ পাশত আবদ্ধ হৈছিল ফিৰোজ গান্ধীৰ আৰু এই যি বিবাহ 1942 চনৰ সেই বিবাহখনৰ ভিডিঅ' ৰেকৰ্ডিং আছে আৰু সম্ভৱতঃ ভাৰতবৰ্ষৰ এইখনেই প্ৰথম বিবাহ যিখন বিবাহৰ ভিডিঅ' ৰেকৰ্ডিং কৰা হৈছিলে আৰু সেই ভিডিঅ' ৰেকৰ্ডিং এতিয়াও পাব্লিক ডমেইনত উপলব্ধ আপোনালোকে সেই ভিডিঅ' ৰেকৰ্ডিং ইণ্টাৰনেটৰ মাধ্যমেৰে চাব পাৰে সম্পূৰ্ণ বৈদিক নিয়মেৰে এই বিবাহ হৈছিলে আৰু তাৰপিছত ফিৰোজ গান্ধী লক্ষ্ণৌলৈ গুচি আহিছিলে ইন্দিৰা গান্ধী দিল্লীলৈ গুচি আহিছিল ফিৰোজ গান্ধী লক্ষ্ণৌলৈ গুচি আহিছিলে ৰাজনীতিৰ সৈতে তেওঁ জড়িতই আছিলে আৰু সমান্তৰালকৈ লক্ষ্ণৌত তেওঁ নেশ্যনেল হেৰাল্ড পেপাৰখন চাইছিলে নেশ্যনেল হেৰাল্ড পেপাৰখন স্থাপন পেপাৰখন আৰম্ভ কৰিছিলে জৱাহৰলাল নেহৰুৱে আৰু সেই পেপাৰখনৰ দায়িত্ব দিয়া হৈছিলে জোঁৱাইকক দায়িত্ব দিছিলে লক্ষ্ণৌত সেই পেপাৰখন চোৱা চিতা কৰিছিল তাৰপিছত ফিৰোজ গান্ধীৰ লক্ষ্ণৌত এক প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠিছিলে এগৰাকী মুছলিম মহিলাৰ সৈতে বিয়া পাতিব বিচাৰিছিল ইন্দিৰা গান্ধীক ডিভৰ্চ দি ইন্দিৰা গান্ধীৰ সৈতে বিবাহ বিচ্ছেদ কৰি কিন্তু সেয়া সম্ভৱ হৈ নুঠিলে ফিৰোজ গান্ধীক ইন্দিৰা গান্ধীয়ে নেহৰুৱে হেঁচা প্ৰয়োগ কৰি দিল্লীলৈ লৈ আহিলে আৰু এইবোৰ যিবোৰ কথা মই কৈ আছোঁ সেইবোৰ কথা বিভিন্ন গ্ৰন্থত উল্লেখ আছে কমি কাপুৰৰ এখন গ্ৰন্থ আছে বা নীৰজা চৌধুৰী আন এখন গ্ৰন্থ আছে সেই গ্ৰন্থসমূহত এইখিনি কথা উল্লেখ আছে সেই গ্ৰন্থসমূহৰ উদ্ধৃতি দি সেই বিশ্লেষণ আগবঢ়াইছোঁ ফিৰোজ গান্ধী যেতিয়া সেই মুছলিম মহিলাগৰাকীৰ মুছলিম মহিলাগৰাকীৰে প্ৰেমৰ সম্পৰ্কত সোমাই পৰিছিল প্ৰেমৰ সম্বন্ধত সোমাই পৰিছিল আৰু বিবাহ পাতিব বিচাৰিছিল তেতিয়া নেহৰুৱে তেওঁক হেঁচা প্ৰয়োগ কৰি দিল্লীলৈ লৈ আহিলে দিল্লীত তেওঁক ইণ্ডিয়ান এক্সপ্ৰেছত মেনেজাৰৰ চাকৰিত নিয়োজিত কৰা হ'ল নেহৰুৱে সেই সময়ত ইণ্ডিয়ান এক্সপ্ৰেছৰ যি মালিক স্বত্বাধিকাৰী ৰামনাথ গোৱেংকাক কৈ ফিৰোজ গান্ধীক এক মেনেজাৰৰ চাকৰি দিয়ালে আৰু সমান্তৰালকৈ যিহেতু নিৰ্বাচন আৰম্ভ হৈ গ'ল দেশৰ প্ৰথমটো সাধাৰণ নিৰ্বাচন 1951 চনত আৰম্ভ হ'ল সেই সাধাৰণ নিৰ্বাচনত ভাৰতীয় জাতীয় কংগ্ৰেছক প্ৰতিনিধিত্ব কৰি নিৰ্বাচনত অৱতীৰ্ণ হ'ল ফিৰোজ গান্ধী ৰায়বৰেলীৰ পৰা আৰু তেওঁ তিনিবাৰকৈ সাংসদ আছিলে আৰু কিন্তু তেওঁ 1951 চনত নিৰ্বাচিত হৈ 1952 চনত নিৰ্বাচিত হৈ আছিল 1955 চনলৈকে তেওঁ কিন্তু বেক বেঞ্চাৰ হৈ আছিল খুব উদাত্ত কণ্ঠৰে ভাষণ প্ৰদান কৰা নাছিল বা তেওঁৰ যি ভূমিকা সেই ভূমিকা লেখত ল'বলগীয়া নাছিল কিন্তু 1955 চনৰ পৰা তেওঁ ভাষণ দিবলৈ আৰম্ভ কৰিলে আৰু চৰকাৰক থকা সৰকা কৰিবলৈ আৰম্ভ কৰিলে নেহৰুক থকা সৰকা কৰিবলৈ আৰম্ভ কৰিলে চৰকাৰক সমালোচনা কৰিবলৈ আৰম্ভ কৰিলে বিভিন্ন যি সেই সময়ত দুৰ্নীতি হৈছিল সেই দুৰ্নীতিবোৰ সংসদৰ মজিয়াতে উত্থাপন কৰিবলৈ আৰম্ভ কৰিলে সেই দুৰ্নীতিবোৰৰ বিষয়ে ক'বলৈ আৰম্ভ কৰিলে আৰু তেওঁৰ ভাষণক কেন্দ্ৰ কৰি সেই সময়ত বিত্তমন্ত্ৰী কৃষ্ণমুচাৰীয়ে পদত্যাগ কৰিবলগীয়া হৈছিলে ইঞ্চুৰেঞ্চ জীৱন বীমা সম্বন্ধীয় কেলেংকাৰী হৈছিলে এই কেলেংকাৰীত বিত্তমন্ত্ৰীগৰাকীও জড়িত হৈ থকাৰ প্ৰমাণ পোৱা গৈছিলে আৰু এই কেলেংকাৰী পোহৰলৈ আনিছিলে ফিৰোজ গান্ধীয়ে কৃষ্ণমুচাৰীয়ে পদত্যাগ কৰিবলগীয়া হৈছিলে আৰু যি ইঞ্চুৰেঞ্চ কোম্পানীসমূহক তেতিয়াই নেশ্যনেলাইজ কৰিবলগীয়া হৈছিল আৰু তেতিয়াই LIC জন্ম হৈছিলে গতিকে LIC জন্মৰ আঁৰত থকা ব্যক্তিজন হৈছে ফিৰোজ গান্ধী এজন পাৰ্চী ব্যক্তি অহিন্দু ব্যক্তি ইন্দিৰা গান্ধীৰ স্বামী 1960 চনত ফিৰোজ গান্ধীৰ মৃত্যু হ'ল 1942 চনত জন্ম হ'ল ৰাজীৱ গান্ধীৰ আৰু 1944 চনত জন্ম হ'ল সঞ্জয় গান্ধীৰ তেওঁলোকে পিতৃৰ যি উপাধি সেই উপাধি গ্ৰহণ কৰিলে কিন্তু পিতৃৰ ধৰ্ম তেওঁলোকে গ্ৰহণ নকৰিলে তেওঁলোকে মাতৃধৰ্ম গ্ৰহণ কৰিলে অৰ্থাৎ হিন্দু ধৰ্মত তেওঁলোকে হিন্দু ধৰ্মৰে তেওঁলোক পৰিচালিত হ'ল নিজকে পৰিচয় দিলে হিন্দু ধৰ্মৰ ব্যক্তি হিচাপে আৰু ইন্দিৰা গান্ধী
বিবাহ সূত্রে পার্সি হব লাগিছিল বা জুরাস্ট্রাস ধর্মত লব লাগিছিল কিন্তু তেওঁ নলৈ হিন্দু ধর্মৰ যোগে দিয়ে তেওঁ নিজকে পৰিচালিত কৰিলে আৰু কট্টর হিন্দু আছিল বুলি কব পৰা যায় ইন্দিৰা গান্ধী কট্টর হিন্দু আছিল বুলি কব পৰা যায় দৈনিক দৈনিক তেওঁৰ ঘৰত ওয়ান এক শব্দৰ জমৰত দৈনিক পূজা পাতল হৈছিল তেওঁৰ ঘৰৰ ভিতৰতে মন্দিৰ আছিল মন্দিৰত 108 বিট ফুল 108 বিট ফুল তেওঁ সৰগা কৰিছিল প্ৰতিদিনে দৈনিক পূজা কৰিছিল আৰু যিসকল হিন্দু ধৰ্মীয় গুৰু সেইসকলৰ তেওঁ সৰ্বদা সম্পৰ্কত আছিল তেওঁলোকৰ যি পৰামৰ্শ পৰামৰ্শৰ মতে ইন্দিৰা গান্ধীয়ে পদক্ষেপ গ্ৰহণ কৰিছিল উদাহৰণস্বৰূপে কংগ্ৰেছৰ প্ৰথমতে যি প্ৰতীক আছিল সেয়া প্ৰতীক আছিল গৰু আৰু গৰু পোৱালি এই হাতৰ যি প্ৰতীক এই হাতৰ প্ৰতীকো বাবা দেৱৰাহা নামৰ এজন ধৰ্মীয় গুৰু পৰামৰ্শমতে হাতৰ প্ৰতীক গ্ৰহণ কৰিছিল কংগ্ৰেছে আৰু ইন্দিৰা গান্ধীৰ যোগেদিয়ে সেই কাম কৰা হৈছিল বা ইন্দিৰা গান্ধীৰ নিৰ্দেশতে কৰা হৈছিল বাবা দেৱৰাহা নামৰ যিজন ধৰ্মগুৰু তেওঁ চৰাই নদীত তেওঁৰ সেই বাসস্থান আছিলে বা তেওঁৰ চৰাই নদীত তেওঁৰ ঘৰ আছিলে বিভিন্ন বিভিন্ন এনে কিছু উদাহৰণ আছে ইন্দিৰা গান্ধীয়ে চৰাই নদীৰ কিনাৰলৈ তেওঁক সাক্ষাৎ কৰিবলৈ নিজে যোৱা তাৰপিছত এইজন বাবা দিল্লীলৈ আহিছিল ইন্দিৰা গান্ধীক তেওঁ বহুবাৰ সাক্ষাৎ কৰিছিল ধৰ্মগুৰু ৰজনীশো ইন্দিৰা গান্ধীৰ ছত্ৰছায়াত তেওঁ ফ্লাৰিছ কৰিছিলে দিল্লীৰ ছত্ৰপুৰক তেওঁক ভূমি দিয়া হৈছিলে আশ্ৰম খুলিবলৈ সমান্তৰালকৈ আন বহু ধৰ্মীয় গুৰু আছিল যিসকলৰ পৰামৰ্শ লৈ ইন্দিৰা গান্ধীয়ে পদক্ষেপ গ্ৰহণ কৰিছিল আৰু যেতিয়া 1984 চনত অপাৰেশ্যন ব্লু ষ্টাৰ হৈছিলে ইন্দিৰা গান্ধীৰ নিৰ্দেশত অমৃতসৰৰ গল্ডেন টেম্পলত আত্মগোপন কৰি থকা সন্ত্ৰাসবাদীক নিঃশেষ কৰিবলৈ গল্ডেন টেম্পল এটা ধৰ্মীয় স্থান আক্ৰমণ কৰা হৈছিলে আক্ৰমণৰ পিছত ইন্দিৰা গান্ধীয়ে মহামৃত্যুঞ্জয় পূজা কৰিছিলে কাৰণ তেওঁ গম পাই গৈছিলে এই কাম কৰাৰ পিছত তেনেধৰণে এটা ধৰ্মীয় স্থল আক্ৰমণ কৰাৰ পিছত তেওঁ জীৱনৰ প্ৰতি ভাবুকি আহিব পাৰে আৰু সেই ভাবুকি খণ্ডন কৰিবলৈ তেওঁ মহামৃত্যুঞ্জয় পূজা তেওঁৰ বাসগৃহত পাতিছিলে আৰু 1980 চনত যেতিয়া তেওঁ পুনৰ নিৰ্বাচন জয়ী হৈ আহিছিলে তেওঁ পুনৰ তেওঁৰ যি প্ৰধানমন্ত্ৰী হিচাপে বাসগৃহ এক শব্দৰ জংৰ লাভ কৰিছিলে সেই বাসগৃহটোত তেওঁ শুদ্ধি কৰিছিলে কাৰণ যোৱা তিনিটা বছৰ সেই বাসগৃহটোৰ গৰাকী হৈ আছিল প্ৰধানমন্ত্ৰী দেশাই অৰ্থাৎ মোৰাৰজী দেশাই গতিকে শুদ্ধি কৰিছিল এনেবোৰ কাম ইন্দিৰা গান্ধীয়ে কৰিছিল সেই সময়ত আৰএছএছৰ যি শীৰ্ষ নেতৃত্ব আছিল শীৰ্ষ নেতৃত্বই ইন্দিৰা গান্ধীৰ সন্দৰ্ভত বহুত বৰি হিন্দু হে বুলি মন্তব্য কৰিছিলে কাৰণ হিন্দু ধৰ্মৰ সকলো ৰীতি নীতি পূজা পাতল ইন্দিৰা গান্ধীয়ে কৰিছিলে হিন্দু ধৰ্মৰ যিসকল গুৰু সেইসকল গুৰুৰ সংস্পৰ্শত আছিলে তেওঁলোকৰ পৰামৰ্শ অনুসৰি ইন্দিৰা গান্ধীয়ে পদক্ষেপবোৰ গ্ৰহণ কৰিছিলে অনুৰূপ ধৰণে ইন্দিৰা গান্ধীৰ পুত্ৰ সঞ্জয় গান্ধী আৰু ৰাজীৱ গান্ধীৰ ধৰ্মীয় পৰিচয় হিন্দু আছিলে যদিও বা ৰাজহুৱা স্থানত তেওঁলোকক সততে ধৰ্মীয় কাৰ্যকলাপ কৰা পৰিলক্ষিত হোৱা নাছিলে কিন্তু ইন্দিৰা গান্ধীয়ে মন্দিৰ ভ্ৰমণ কৰাটো প্ৰায় কমন আছিলে উত্তৰাখণ্ডৰ এটা অতি পবিত্ৰ মন্দিৰ তেওঁ সততে ভ্ৰমণ কৰিছিলে ইনফেক্ট সঞ্জয় গান্ধীৰ মৃত্যুৰ পূৰ্বেও তেওঁ সেই মন্দিৰটো দৰ্শন কৰিছিলে আৰু সঞ্জয় গান্ধীৰ মৃত্যুৰ পিছত সঞ্জয় গান্ধীৰ নামত সেই মন্দিৰটোত বহু টকা বা আন আন সামগ্ৰী তেওঁ সেই মন্দিৰটোক প্ৰদান কৰিছিলে দান হিচাপে দিছিলে সেয়া আছিল ইন্দিৰা গান্ধী ইন্দিৰা গান্ধীৰ পুত্ৰ ৰাজীৱ গান্ধী আৰু সঞ্জয় গান্ধীও সেই সূত্ৰে নিজকে হিন্দু বুলি পৰিচয় দিছিল তাৰপিছত ৰাজীৱ গান্ধীৰ প্ৰসংগলৈ আহোঁ আপোনালোক সকলোৱে জানেই 1966 চনত ৰাজীৱ গান্ধী ইংলেণ্ডলৈ উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ গৈছিল কেম্ব্ৰিজত তেওঁৰ সাক্ষাৎ হ'ল এণ্টনিঅ' মানিয়ে অৰ্থাৎ সোনিয়া গান্ধীৰ সৈতে সাক্ষাৎ হ'ল প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠিল আৰু 1968 চনত এক শব্দৰজন ৰোডত এণ্টনিঅ' মানিয়ে অৰ্থাৎ সোনিয়া গান্ধী আৰু ৰাজীৱ গান্ধীৰ বিবাহ সম্পন্ন হ'ল আৰু সেই বিবাহ সম্পূৰ্ণ বৈদিক ৰীতি নীতিৰ যোগেদি সম্পন্ন কৰা হ'ল আৰু এই বিবাহৰো ভিডিঅ' ৰেকৰ্ডিং উপলব্ধ ইণ্টাৰনেটত ভিডিঅ' ৰেকৰ্ডিং আপোনালোকে যদি চাব বিচাৰে গুগলত চাৰ্চ কৰি চাব পাৰে আৰু ৰাহুল গান্ধীৰ সোনিয়া গান্ধী আৰু ৰাজীৱ গান্ধীৰ পুত্ৰ ৰাহুল গান্ধীৰ জন্ম 1970 চনত আৰু প্ৰিয়ংকা গান্ধীৰ জন্ম 1972 চনত আৰু ৰাহুল গান্ধীয়ে নিজকে পৰিচয় দিয়ে জনেউধাৰী হিন্দু বুলি লগুণ লোৱা হিন্দু বুলি আৰু বিভিন্ন সময়ত তেওঁ মন্দিৰ দৰ্শন কৰা পৰিলক্ষিত হৈছিল গতিকে সেয়া হৈছে নেহৰু গান্ধী পৰিয়ালৰ ধৰ্মৰ পৰিচয় ইন্দিৰা গান্ধী বিবাহত আবদ্ধ হৈছিল ফিৰোজ গান্ধীৰ সৈতে বিভিন্নজনে ফিৰোজ গান্ধীক মুছলমান বুলি ক'ব খোজে মুছলমান সম্প্ৰদায়ৰ বা মুছলমান ধৰ্ম বুলি ক'ব খোজে কিন্তু তেওঁৰ ধৰ্ম জুৰাষ্ট্ৰাচ পাৰ্চী সম্প্ৰদায়ৰ তেওঁলোক ভাৰতবৰ্ষলৈ প্ৰব্ৰজন ঘটিছিলে পাৰ্চী সম্প্ৰদায়ৰ লোকৰ গুজৰাটেদি মধ্যযুগত আৰু
পার্সি সম্প্রদায়ের লোকসকলে ভারতবর্ষত জিন গৈছিল জাহ গৈছিল বলে কব লাগিব আজি তারিখত এটা অ্যাডভান্স কমিউনিটি পার্সি কমিউনিটি টাটা পার্সি বা অন্যান্য বহু বিজনেস ফ্যামিলি আছে যিবোৰ বিজনেস ফ্যামিলি পার্সি সম্প্রদায়ের তেওঁলোকৰ ধর্ম জুরাস্ট্রাস আর সেই ধর্মটো আছিল ফিরোজ গান্ধী কিন্তু ফিরোজ গান্ধীয়ে সেই ধর্মটোক আচার আচরণ পালন করা পরিলক্ষিত হওয়া নাছিলে বা সেই ধর্মটোর আনান সম্প্রদায়ের লোকসকলৰ সৈতে তেওঁ সম্পর্ক নাছিলে কারণ বোম্বেতে সেই ধর্ম সেই সেই সম্প্রদায়ের লোকসকল বোম্বেতে তেওঁলোকে বসবাস করেছিল আর যেহেতু ফিরোজ গান্ধী এলাহাবাদত বসবাস করেছিল এলাহাবাদত থাকবে ললে গতিকে এই সম্প্রদায়ের লোকসকলের সঙ্গে তেওঁ যি ধরনের সম্বন্ধ সামাজিক সম্বন্ধ থাকবে লাগিছিল না থাকিল বরঞ্চ তেওঁ ধরণ করণ চাল চলন কথা বতরা উত্তর প্রদেশের বা এলাহাবাদের লোকর সদৃশ হয়ে পড়লে এয়া হয়েছে গান্ধী নেহরু ফ্যামিলির ধর্মর পরিচয় এই পরিয়ালটোর ধর্মর ধর্মর প্রসঙ্গ বিভিন্ন সময় উত্থাপন হয় বিভিন্ন সময় এই পরিয়ালটোর ধর্মর কথা বিভিন্ন রাজনৈতিক নেতায় কয় কিন্তু এই পরিয়ালটোর ধর্মর সন্দর্ভত বিভিন্ন কিতাব রচনা হয়েছে জ্যেষ্ঠ সাংবাদিকসকলে কিতাব ইতিমধ্যে লিখি গেছে আর সেই কিতাবসমূহের উদ্ধৃতি দিয়ে এই বিশ্লেষণ আগবাল গান্ধী নেহরুর পরিয়ালের ধর্মর সন্দর্ভত মন্তব্য রাজনৈতিক নেতা সকলে মন্তব্য করার সন্দর্ভত আপনার মতামত কি আমাক জানাব আমার সঙ্গে সংযুক্ত হব পারে আমার ইউটিউব চ্যানেল আর ফেসবুক পেজের যোগেদি আমার যে কমেন্ট সেকশন আপনাদের কমেন্ট করব পারে আমার সঙ্গে সংযুক্ত হব পারে এই বিশ্লেষণ কেনে পালে জানাব কেবল এই বিশ্লেষণেই নহয় দেশ বিশ্ব রাজ্য নির্বাচনকে ধরে সকল খা খবর কারণে চাই থাকিব নিউজ18 অসম নর্থ ইস্ট ধন্যবাদ।